আঠুলৈকে বোকা, লগত গোবৰৰ দুৰ্গন্ধ। বানপানী গ'ল, দুৰ্ভোগ বৰ্তমানো কণ্ঠ হল। যোৰাবতৰ কৃত্ৰিম বানে লগ মেৰিছে ৰাইজৰ। কাক কম, কোনে শুনিব? যোৰাবতৰ কৃত্ৰিম বান আৰু তাৰ পিছৰ এই বোকাময় পৰিস্থিতিত জমৰ যাতনা ভুগি অহা ভুক্তভোগী স্থানীয় লোকৰ মন্তব্য এয়া। পানী কমিলেও নকমিল ৰাইজৰ হাৰাশাস্তি। পানীত উটি অহা বোকা জাবৰে পুতি পেলাইছে ৰাষ্ট্ৰীয় ঘাইপথৰ এচুৱা। পথৰ মাজতে থিয় দিছে গাড়ীৰ বাবে অপেক্ষাৰত যাত্ৰীয়ে। স্থানীয় লোকৰ অভিযোগ, 8 মাইল 9 মাইল অঞ্চলৰ গোপালকসকলে গোহালিৰ সকলো উচিষ্ট নলাত পেলোৱাৰ ফলতো গোবৰ বোকাৰ দুৰ্গন্ধৰে কৰ্তব্যময় হৈছে সমগ্ৰ পথছোৱা। আমাৰ বিধায়কটো আমাক নাচায়, ঘূৰি নাচায়, আমাৰ ফালে ভোট লৈ গ'ল, এতিয়া আছেনে নাই গমেই নাপাওঁ, পেলাওঁ। কিন্তু বাকী ছাইডৰ পৰা চব জাবৰ জোথৰা ইয়াত জমা হয়। আৰু মেঘালয় ছাইডত ড্ৰেইন নাই, মেঘালয় ছাইডৰ গোটেই পানী আমাৰ ইয়াত আহে। মেঘালয় হিল কাটিং চলি আছে, তাকো চৰকাৰ বন্ধ কৰা নাই। এই হিল কাটিং চাৰা এই চাওক ৰঙামাটি, একাটো একাটো বোকা। আমি বাৰু স্থানীয় ৰাইজ আমি ভুক্তভোগী হৈছোঁ, কিন্তু নৰ্থ ইষ্টৰ বিগেষ্ট তিনালি গোটাই আগৰতলা, শিলচৰ, মেজোৰাম, মেঘালয়ৰ পৰা মানুহ আহি আপাৰ আছাম যোৱাটো এইটোৱে ঠাই। ইয়াৰ পৰা ট্ৰেইন লওঁতে বোকা হৈ গ'ল, বেপাৰ বন্ধ হৈ গ'ল, আমিতো লাইট বন্ধ কৰি হৈ যাম। এতিয়া কি আহ্বান জনাব? এতিয়া আমি কাক আহ্বান জনাম? PWD মিনিষ্টাৰক জনাম, বা নেশ্যনেল হাইৱে অথৰিটিক জনাম, বা আমাৰ চৰকাৰ বিচাৰক জনাম, বা আমাৰ বিধায়কক জনাম? চবক কৈ লাভ নাই। আমি ডাইৰেক্ট আমাৰ হেমন্ত বিশ্ব শৰ্মা ছাৰ, CM ছাৰক বিচাৰিছোঁ, ছাৰ আপুনি ইণ্টাৰফেয়াৰ কৰক, আপুনি যোৰাবতৰ আহক, চাওক আমাৰ গতি। মেঘালয় ছাইড ড্ৰেইনটো কিয় নাই? এই ৰিভাৰটো মেঘালয়ৰ পৰা আহিছে, আকৌ মেঘালয় মেঘালয় কাটি কিনে আকৌ এয়াৰটেল মাৰ্কেটৰ ড্ৰেইনত যদি মিলাই দিয়ে, এইটো এটা সমস্যা সমাধান হ'ব, এইটো এটা কম খৰচত কাম হ'ব। আৰু এটা টুল গেট বহাইছে, টুল গেটৰ এতিয়া 4 দিন হৈ গ'ল আজি, কমচে কম আমি বোকা চোফা কৰিব পাৰিলোহেঁতেন? নাই, কোনো বোকা চোফা কৰা, কোনো প্ৰকাশ কৰা মানুহে ইয়াত দেখা নাই। আমাৰ নিজে হোটেল কৰ্মচাৰী দি আমি চোফা কৰাই আছোঁ। সমান্তৰালভাৱে নলাৰ ওপৰতে একাংশই স্থাপন কৰিছে ব্যৱসায়িক প্ৰতিষ্ঠান। কৃত্ৰিম বানে সঘনাই জলা কলা খুৱাই আহিছে যোৰাবাতবাসীক। কিন্তু বানৰ পিছত এই অৱস্থাৰ পুনৰাবৃত্তি যদি ঘটি থাকে, তেনেহ'লে পুনৰ এজাক বৰষুণতে বন্ধ হৈ পৰিব পাৰে ৰাষ্ট্ৰীয় ঘাইপথছোৱা। সোণাপুৰৰ পৰা নাৰায়ণকৰৰ সহযোগত ইছান নিউজ।